গতিকে মানে সীমান্ত মোৰ ভাইটিৰ নিচিনা প্ৰথম কথা এতিয়া মই কিনো ক'ম এতিয়া তাক পাতিছে সি যদি দায়িত্বভাৰ ভালকৈ চলাই নিব পাৰে ভাল কাম কৰিব পাৰে তেতিয়া মানুহে ভাল পাব কিন্তু ফিল্ম ফেডাৰেণ্টি বহুতো অসন্তুষ্ট হৈছে কাৰণ সীমান্ত ইমান চিনেমাৰ লগত জড়িত মানুহ নহয় সি গানৰ লগতহে জড়িত তো চবে বিচাৰিছিলে যে এজন অকণমান অভিজ্ঞ চিনেমাৰ লগত জড়িত মানুহক এই বাপটো দিয়া হওক এতিয়া দিলে যেতিয়া আমিনো কি ক'ম এতিয়া কথাটো মই ক'বলৈ বেয়া হয় কিন্তু দিছে যেতিয়া সি ভালকৈ কাম কৰক সেইটোৱে বিচাৰিম আৰু যাতে ফিল্ম ফেডাৰেণ্টি মানুহখিনি অসন্তুষ্ট নহয় সেইটো সি ভালকৈ চাব লাগিব সেইটো দায়িত্ববোধ আছে দায়িত্বভাৰ আছে তাৰ মুঠতে চিনেমা ইণ্ডাষ্ট্ৰীৰ কাৰণে ভাল কাম হ'ব লাগে কাৰণ আমি লাগি আছোঁ ইমান বছৰে বহুত কষ্ট কৰিলোঁ সীমান্তই হওক সি চৰকাৰৰ দায়িত্বভাৰ লৈছে চ' চৰকাৰৰ দায়িত্ববোধ আছে আমাৰ মন্ত্ৰীসকল কালচাৰেল মিনিষ্টাৰ হওক আমাৰ চি এম হওক সকলোৱে যাতে চিনেমা ইণ্ডাষ্ট্ৰীটোক খুব মুকলি চকুৰে ডাঙৰকৈ চায় এটা এশ বছৰতকৈ বেছি পুৰণা ইণ্ডাষ্ট্ৰী সেইটো ভুল কথা কৈছে অসমীয়া চিনেমা নোচোৱাকৈ সেই কেনেকৈ অসমীয়া হ'ল কথাটো হ'ল সেইটো প্ৰথমবাৰৰ কাৰণে অসমীয়া চিনেমা মই গোটেই ইণ্ডিয়াৰ যিমান মেট্ৰ' চিটিজ আছে চবতে চলাই দেখুৱাই দিলোঁ যে অসমীয়া চিনেমা চলাব পাৰি দিল্লী বোম্বে কেলকাতা পুনে মাদ্ৰাছ চব জেগাত যদি অসমীয়া চিনেমা নাচাওঁ বুলি কৈ দিয়া কথাটো সেইটো ভুল কথা আমাৰ নতুন প্ৰজন্মৰ কাৰণে এটা ভুল কথা বেয়া মেছেজ যাব অসমীয়া চিনেমা চাব যে লাগে সেইটোহে ক'ব লাগে চোৱাটো উচিত দৌৰি দৌৰি যাম অসমীয়া চিনেমা।